গুড মর্নিং ফ্রেন্ড সকল, আশা করি সকলে ভাল আছা। সো ফ্রেন্ড সকল, মই আজির ভিডিওত আপনাদের বাবে একটা বেংকিং নিউজ লই আনিছো। সো এই বেংকিং নিউজটো হৈছে আপনাদের মানে অসমত 40,000 মানে চাকরি নিযুক্তি প্রক্রিয়া সম্পূর্ণ করিব আর সন্দর্ভত কি কলে আমার অসমৰ মুখ্য সচিব। সো আমার অসমৰ মুখ্য সচিবক সকলোৱে চিনি পায় আর কোন কোন বিভাগের কথা কলে আপনাদের আপনাদের আজির এই ভিডিওত গোটেখিনি জানি লক। সো চাওক ইয়াত কৈছে আমার অসমৰ মুখ্য সচিব, আসাম পুলিশ ফরেস্টার আর অন্যান্য বিভাগত দিয়া হব নিযুক্তি প্রক্রিয়া 30 নভেম্বরের ভিতর সম্পূর্ণ করি। সো যিবর 40,000 নিযুক্তি আছে আর নিবনীয় সমস্যা দূর করব আমার মুখ্য সচিব এই কলে 30 নভেম্বরের ভিতর এইবার নিবনুয়া সকলক নিযুক্তি দিয়া হব। সো বলক, মই আপনাদের নিউজটা আপনাদের নিজেই চাওক কি কলে আমার মুখ্য সচিব। সো ফ্রেন্ড সকল, চাওক এইখন হৈছে আমার মুখ্য সচিবর নিউজ। সো 2020 নিযুক্ত সন্দর্ভত নির্দেশনা দিয়া হৈছে সকল বিভাগক বুলি মন্তব্য আমার কুমার সঞ্জয় কৃষ্ণর। এই সন্দর্ভত মুখ্য সচিবর সঞ্জয় কৃষ্ণই কলে যে সকল বিভাগক নির্দেশনা দিছো যাতে সকল কাম সময়তে করে, যিদরে মানে যিবর পথ খালি হৈ আছে সেইবরক বান্ধি দিয়া সময়সীমার ভিতর নিযুক্তি দিবলৈ বিভাগসমূহক নির্দেশ দিছো। সো আমার অসমৰ মুখ্য সচিবে এই বুলি কলে আর নিউজত কি কলে চাওক। এই পরিকল্পনা যদি আপনাকে এতিয়া নলয় পাছলে হয়তো বহু পলম হব। অলরেডি পলম হয়েছে বলে ভাবো। মোর আজি 20 বছর আগতে বেঙ্গালুরুত যাওতে মই তেতিয়া আইটি হাব যেটা দেখেছিল 20 বছর আগতে আমি হয়তো করব পারিব লাগিছিলে, চেষ্টা করা হয়েছে, কিবা কারণত বস্তু হওয়া নাই, কিন্তু এটা আমি জটিম এতিয়া হয়তো এনেকুৱা হৈছে। আপুনি যি সময়ত দায়িত্বভাৰ ল'লে সেই সময়তে এনে ধৰণৰ জটিলতাসমূহ আহিলে আৰু আপুনি পূৰ্বৰ বহু সাক্ষাৎকাৰতো কৈছে যে আপোনালোকৰ দক্ষতাটো ইয়াতে প্ৰকাশ পায়। সেই জটিলতাৰ সময়খিনিৰ মাজতে আপোনাৰ বাবে এটা ই প্ৰত্যাহ্বান হ'ব, কিন্তু সেই প্ৰত্যাহ্বান আপুনি কেনেধৰণে গ্ৰহণ কৰি কেনেধৰণে আগবাঢ়ি যায় তাৰ ওপৰতো সকলোৱে দৃষ্টি ৰাখিব। আপোনাৰ ওপৰত সকলোৱে ভৰসা কৰি আছে, আশা কৰি আছে, সেই আশাটোক আপুনি কেনেভাৱে লয়? না, প্ৰথম কথাটো হ'ল যে মই আজি ছমাহ হ'ল, আজি একজেক্টলি ছমাহ হৈছে মই চিফ ছেক্ৰেটাৰী জইন কৰা। 6 মাহৰ 4 মাহটো মই কোভিডৰ লগতে ষ্ট্ৰাগল কৰি আছোঁ, কিন্তু মোৰ প্ৰায়ৰিটি এইটো নহয় যে মই বাকীবিলাক পাহৰি যাম। সেইকাৰণে মই ৰেগুলাৰ ভিত্তিত মই সকলো অফিচাৰক লৈ যে বিভিন্ন যিবিলাক আমাৰ কৰিবলগীয়া আছে, ডেভেলপমেণ্টেল স্কীম আছে, ডেভেলপমেণ্টৰ প্ৰগ্ৰেম আছে, প্ৰজেক্ট আছে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বহুত স্কীম আছে, যিবোৰ স্কীম আমি সম্পূৰ্ণ ভালধৰণে ইমপ্লিমেণ্ট কৰিব লাগে সেইবিলাকত আমি কৰিবৰ কাৰণে মই সদায় লাগি আছোঁ। প্ৰত্যেক সপ্তাহৰ মূৰে মূৰে অফিচাৰ্ছ, আজি ইনফেক্ট আজি অল অফিচাৰ্ছক লৈ পেলাই মই মিটিংখন কৰিছিলোঁ। সেই মিটিংখনত আমি এইটো চাইছিলোঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি কিছুদিনৰ আগতে এনাউন্স কৰিছিলে আমাৰ প্ৰায় 40,000 মানুহৰ এপইণ্টমেণ্টৰ ব্যৱস্থা আছে, কিন্তু আমি কোভিডৰ কাৰণে ডিলে হৈছে। আজি মিটিংখনত মই সেইটো বস্তু ডিচাইড কৰিছোঁ যে প্ৰত্যেক ডিপাৰ্টমেণ্টক আমি টাইম লাইন দি দিছোঁ, যি ডিপাৰ্টমেণ্টৰ যেনেকুৱা ধৰণৰ আছে, ফৰেষ্টৰে আছে প্ৰায় কিবা হাজাৰো পোষ্ট, কিন্তু তেওঁলোকক দি দিছোঁ বাই 9 নৱেম্বৰৰ 30 তাৰিখৰ ভিতৰত যাতে এই এপইণ্টমেণ্টখিনি হৈ যায় নৰ্মেল কোৰ্চত। পুলিচৰ ক্ষেত্ৰত আছে, ৱাটাৰ ৰিচোৰ্চেছত আছে, এই সকলোবিলাক এনেকৈ ৰেগুলাৰ লেভেলত মই কোনো বস্তু পেলাই থ'বলৈ দিয়া নাইকিয়া, যে মানে কোভিড লৈয়ে মই ব্যস্ত আছোঁ কিন্তু বাকীখিনিত মই হেৰি হ'বলৈ দিয়া নাইকিয়া। ভূতৰ ওপৰত দানৰ পৰা আদি হৈছে কিছুমান ঘটনা এই সময়ছোৱাত, এই কোভিডৰ সময়ছোৱাত বাঘজানৰ ঘটনাই হওক বা এতিয়া শেহতীয়াকৈ বানপানীৰ ঘটনাই হওক, প্ৰাকৃতিক দুৰ্যোগ ভূমিস্খলনৰ ঘটনাই হওক, এইসমূহ এটা এটা প্ৰত্যাহ্বান, কিন্তু ইয়াক এই সময়ছোৱাত বেছি জটিল হৈছে নেকি এই প্ৰত্যাহ্বানসমূহ আপোনালোকে গ্ৰহণ কৰোঁতে বা ইয়াৰ মোকাবিলা কৰোঁতে? নাই, ডেফিনেটলি নৰ্মেল পিৰিয়ড এটাত ধৰি লওক ফ্লাডৰ লগত মোকাবিলা কৰাটোৱেই ডাঙৰ এটা চেলেঞ্জ। আৰু অসমৰ বানপানীটো কেনেকুৱা ধৰণৰ বানপানী আপুনি জানে, যেতিয়া বানপানী হয় তেতিয়াতো খুব ডাঙৰ বানপানী হয়, মানুহে কিমান চাফাৰ কৰে, তাৰ উপৰি যেতিয়া কৰোণাৰ কাৰণে মানুহ চাফাৰ কৰি আছে। কিন্তু আমি এটা কাম কৰিছিলোঁ যে আজি 1.5 মাহৰ আগতে আমি অফিচাৰ্ছখিনিক ভাগ কৰি দিব বিচাৰিলোঁ যে যিখিনি মানুহে কৰোণাৰ কাৰণে কাম কৰি আছে তেওঁলোকে কৰোণাৰ কাৰণে কৰি থাকিব, মেডিকেল হেল্থৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে, আৰু বানপানীৰ লগত ৰিলিফ, ৰিহেবিলিটেচন, ৰেস্কিউ এইবিলাকৰ ক্ষেত্ৰত যিখিনি আছে সেইখিনি আমি বেলেগ অফিচাৰ্ছ কিছুমানক আইডেণ্টিফাই কৰিবলৈ ডেপুটি কমিশ্যনাৰক কোৱা হৈছিল। আৰু সেই হিচাপে আমি এটা SOPও বনাই দিছিলোঁ এইবাৰ কৰোণাক কোভিডক মনত ৰাখি পেলাই। তেওঁ কৈছিলোঁ যে মানুহে আগতে ধৰি লওক এটা এটা ঘৰত য'ত 20 জন মানুহ থাকিব লাগে, আজিৰ দিনত সেইটো 20 জন থাকিব নালাগে, তাত 6 জন বা 7 জন থাকিব লাগে, যাতে বেছি ৰিলিফ কেম্প কৰিব পাৰোঁ আমি। আৰু তাৰ মাজত যদি কাৰোবাৰ অসুখ হয় মেডিকেল টীম থাকিব, তেওঁ চেক কৰিব, দৰকাৰ হ'লে আমি সেই ৰিলিফ কেম্পৰ লগতে এটা কোৱাৰেণ্টাইন কাইণ্ডৰ এটা চেণ্টাৰ এটা ৰখাৰ কথা আমি কৈছিলোঁ, যাতে কোনোবাৰ অসুখ হৈছে, জ্বৰ হৈছে, সেই মানুহজনক বেলেগ কৰি লৈ যাব পাৰোঁ। এনেকুৱা ধৰণৰ চেলেঞ্জ কিছুমান আছে, কিন্তু আমি কোনো বস্তু পেলাই থ'বলৈ দিয়া নাইকিয়া। আমি ডিপুটি কমিশ্যনাৰবিলাকৰ লগত ৰেগুলাৰ
ৰেগুলাৰলি টাচত আছো, ৰেগুলাৰলি কৈ আছো। ফাণ্ডৰ প্ৰব্লেম য'ত আছে আমি ফাণ্ড লগে লগে ৰিলিজ কৰি দিছোঁ। যোৱা সপ্তাহত আমি প্ৰত্যেক ডিষ্ট্ৰিক্টত ফাণ্ড ৰিলিজ কৰি দিছোঁ, ফাণ্ডৰ কোনো সমস্যা নাই। আমি এইটোও কৈছোঁ যে আগতে আমি দেখিছোঁ কেতিয়াবা খোৱা বস্তুৰ কোৱালিটি লৈও মানুহৰ মাজত পেপাৰে